শেহতীয়াকৈ সামাজিক মাধ্যমত চৰ্চাত থকা ডিব্ৰুগড়ৰ বুমনিয়ে আজি পুৱাতে সাহসিক ৰোমাঞ্চকৰ যাত্ৰা আৰম্ভ কৰিলে। প্লাষ্টিকৰ 3,300 পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন হাতেৰে চালিত নাৱত উঠি বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰৰ বুকুৱেদি গুৱাহাটীলৈ যাত্ৰা আৰম্ভ কৰিলে বুমনিসহ তিনিগৰাকীকৈ সহযোগীয়ে। ভৰ বাৰিষাৰ সময়তে ব্ৰহ্মপুত্ৰৰ কোবাল সোঁত ফালি গৈ থাকিব বুমনিয়ে, আৰু এই যাত্ৰাকালত বুমনিয়ে বিশাল নদীখনত উপঙি থকা প্লাষ্টিকৰ পেলনীয়া বটল আৰু আন প্লাষ্টিকৰ আৱৰ্জনাসমূহ বুটলি বুটলি গুৱাহাটী পাবগৈ। হয়, মই আজি এতিয়া যাত্ৰা কৰিব ওলাইছোঁ। ইয়াতে সকলো অসমবাসী, ডিব্ৰুগড়বাসী আৰু বৰপেটাবাসী ৰাইজক মই আশীৰ্বাদ কৰিব জনাইছোঁ। আৰু মই ইয়াত মই 33শ বটলেৰে নিৰ্মাণ কৰা 33 ফুট দীঘল 5 ফুট বহলৰ এখন প্লাষ্টিক নাৱেৰে ৰৈ মই মানে ব্ৰহ্মপুত্ৰ প্লাষ্টিক মুক্ত ব্ৰহ্মপুত্ৰ কৰাৰ প্ৰয়াস 21 চনৰ পৰা কৰি আছোঁ আৰু আগলৈও কৰি যাম। মানে সৰু সুৰা প্ৰয়াস, আৰু এইটো এটা সৰু সুৰা প্ৰয়াস, পচিবল নহয়, কিন্তু মানে সকলো শেষ কৰিব। কিন্তু এটা নিদৰ্শন দাঙি ধৰিছো যে কি চবে প্লাষ্টিক নেপেলাব। আপোনাৰ 13 দিনীয়া এটা দিন, আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ যথেষ্ট বৃদ্ধি পাইছে এতিয়া, আৰু পানীৰ সোঁতো যথেষ্ট আছে। এই নাৱেৰে কেনেকৈ সম্ভৱ কৰিব, কি কি আপোনাৰ চেলেঞ্জেছ আহিব পাৰে? হয়, ইয়াততো নদীততো বহুত চেলেঞ্জেছেই আছে। নদীৰ এতিয়া যিহেতু ৱেডাৰো বেয়া, কিন্তু আমি চব নেওচি আমাৰ লক্ষ্য, যিটো আমাৰ লক্ষ্য ৰাখি লৈছোঁ, সেই লক্ষ্য উপনীত হ'বলৈ আমি সদায় চেষ্টা কৰি আছোঁ। আৰু আমাৰ প্ৰথমেই চেষ্টা হৈছে আমাৰ মানে প্লাষ্টিক ফ্ৰী ব্ৰহ্মপুত্ৰৰ যিটো লক্ষ্য আছে, কেনে লক্ষ্যৰ কাৰণে আমি আমাৰ হেৰি কৰিবই লাগিব। আৰু আপুনি লগত কি কি নিব? মই লগত মোৰ আমাৰ লাইফ বয় আছে, লাইফ জেকেট আছে, আৰু খোৱাৰ সামগ্ৰী আছে, থকাৰ আমাৰ এটা টেণ্ট আছে, সেইখিনি, আৰু মোৰ লগত 3 জন সতীৰ্থ আছে। 13 দিনীয়া যি যাত্ৰা, আপোনালোকে কত কত ৰব, কত মানুহে আপোনালোকক চাব পাৰিব? আমি ফিক্স কৰিব নোৱাৰোঁ, কিন্তু আমি ইয়াৰ পৰা দিখৌমুখ, নিমাতী, মাজুলী, চিলঘাট, বিশ্বনাথ চাৰিআলি, তেজপুৰ, আমাক গুৱাহাটী আমাক পাবই। মানে ডিব্ৰুগড়ৰ বৰপথাৰৰ বাসিন্দা ধীৰাজ বিকাশ গগৈৰ উৰফে বুমনিৰ উদ্দেশ্য হৈছে অসম আৰু অসমীয়া জাতিৰ আয়ুস ৰেখা, নদী পৰ্যটনৰ প্ৰচুৰ সম্ভাৱনা থকা মহাবাহু ব্ৰহ্মপুত্ৰখন প্ৰদূষণমুক্ত কৰাৰ এক মহৎ প্ৰয়াস। প্ৰায় 3 মাহজোৰা প্ৰস্তুতি পৰীক্ষা নিৰীক্ষাৰ পিছত আজি বগীবিলৰ পৰা প্লাষ্টিকৰ বটলেৰে নিৰ্মিত নাওখনত প্লাষ্টিক ফ্ৰী ব্ৰহ্মপুত্ৰ থিম লৈ এই দুঃসাহসিক ৰোমাঞ্চিত যাত্ৰাৰে বুমনিসহ তিনিগৰাকী সহযোগীয়ে 13 দিনীয়া যাত্ৰা আৰম্ভ কৰিলে। উল্লেখ্য যে বিগত প্ৰায় 3 মাহে ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আহি লাগি থকা প্লাষ্টিকৰ পেলনীয়া বটল সংগ্ৰহ কৰি সৰ্বমুঠ প্ৰায় 3,300টা বটলেৰে নিৰ্মাণ কৰি উলিয়াইছে এই বঠাৰে চালিত নাওখন। প্ৰায় 30 ফুট দীঘল, 5 ফুট বহল নাওখন লৈ বুমনিয়ে আগন্তুক 1 জুনত গুৱাহাটীলৈকে যাত্ৰা আৰম্ভ কৰিব বুলি জনাইছে। আজি পুৱাতেই অসম পৰ্যটন নিগমৰ অধ্যক্ষ ঋতুপৰ্ণ বৰুৱাই বহু শুভাকাংক্ষী আৰু ৰাইজৰ উপস্থিতিত বুমনিৰ এই দুঃসাহসিক যাত্ৰাৰ ফ্লেগ অফ কৰি শুভাৰম্ভ কৰে। মুঠ 13 দিনত প্ৰায় 450 কিলোমিটাৰ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি গৈ গুৱাহাটীত 3 সতীৰ্থৰ সৈতে উপস্থিত হ'ব বুমনিয়ে। উল্লেখ্য যে ইয়াৰ পূৰ্বে প্লাষ্টিকৰ বটলৰ নাৱেৰে বুমনিয়ে মহাবাহু ব্ৰহ্মপুত্ৰৰ বুকুৱেদি মাজুলী, দিহিংমুখ, চনকপাৰা ইত্যাদি ঠাইলৈ একেই থিম লৈ যাত্ৰা কৰিছিল। এইবাৰৰ এই যাত্ৰাকালত মহাবাহু ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কেইবা ঠাইতো ৰখি প্লাষ্টিকসমূহ নিষ্কাশন কৰিব, আৰু এই যাত্ৰাকালত বুমনিক সহায় কৰিব অসম পৰ্যটন বিভাগৰ বিভিন্ন বিষয়ববীয়া সংগঠনসমূহে। এই দুঃসাহসিক যাত্ৰাৰ প্ৰাকক্ষণত বুমনিৰ সহধৰ্মিনীয়েও ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই অসমবাসীৰ পৰা বিচাৰিলে আশীৰ্বাদ। নমস্কাৰ কৰিছোঁ। মানে মোৰ কি ক'ম, মই ভাল লাগিছে ইমান দূৰ তেওঁ যাত্ৰা এটা কৰিব লৈছে, সেইকাৰণে প্ৰাৰ্থনা কৰিছোঁ ভালে কুলে যেন পাই গ'ল।
আজি ধীরাজ বিক্রয় গাঁও যে যাত্রা এই রোমাঞ্চকর প্রত্যাহ্বানমূলক যাত্রা, এই যাত্রাত অকল অসম নয় ভারতবর্ষ নয় বিশ্বের বিভিন্ন প্রান্তর নদীর যখন অন্বেষণ করে নদীর লগত জড়িত যখন পর্যটক, এই পর্যটকের শুভেচ্ছা জ্ঞাপন করেছে। ফ্রান্সের এগারী ভ্রমণ করে যাওয়া নদী ব্রহ্মপুত্র বুকুত ভ্রমণ করে যাওয়া এগারী বিদেশী মহিলায় নিউজ এইটিনের যোগেদি আজি সমগ্র বিশ্বত ধীরাজ বিকাশ যাত্রা যে যাত্রায় যাত্রার শুভেচ্ছা জ্ঞাপন করেছে। মানে এই বিদেশী মহিলাগুলি কো এই পর্যটকগুলি আমার তরফের পর্যটন উন্নয়নের তরফের আন্তরিক ধন্যবাদ জ্ঞাপন করছো, আর নিউজ এইটিনের এই সমগ্র বিষয় প্রচার করার কারণে নিউজ এইটিনক আন্তরিকতা ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। ডিব্ৰুগড়ৰ পৰা জেসিম আহমেদৰ সহযোগত ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।